আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ গণভোটৰ প্ৰসংগক লৈ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ প্ৰতিক্ৰিয়া। সংবাদ মাধ্যমত পৰেশ বৰুৱাই গণভোটৰ প্ৰস্তাৱক অসমৰ বাবে শুভ দিশ বুলি মন্তব্য কৰে জি পি সিঙে। একাংশ লোকে এই ক্ষেত্ৰত ভূমিকা লৈছে। ইতিমধ্যেই ৰাজহুৱা সমাৱেশৰ জৰিয়তে পৰেশ বৰুৱাক মূল সুঁতিলৈ আনিব পাৰিলে অসমৰ ৰাইজৰ বাবে সুখবৰ বুলি উল্লেখ কৰে অসম আৰক্ষীৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। কিন্তু মই যিটো এটা কথা ক'ব খুজিছোঁ যে যিটো এটা প্ৰচেষ্টা হাতত লৈছে কিছুমান মানুহে লগ লাগি, এইটো প্ৰশংসনীয়। আৰু মই ভাবোঁ যে যেনেকৈ বহুত ডাঙৰ ডাঙৰ কাম ক্ৰাউড ফাণ্ডিঙৰ জৰিয়তে হয়, ঠিক তেনেকৈ সেইটো পাব্লিক গেডৰিঙৰ জৰিয়তে যদি আমি সেইটো কৰিব পাৰোঁ খুব ভাল হ'ব, আৰু অসমৰ ভৱিষ্যৰ কাৰণে খুব ভাল হ'ব যদি তেখেতে আহি আমাৰ মাজত উপস্থিত হয় আৰু গভৰ্ণমেণ্টৰ লগত ফিউচাৰ ৰোডমেপৰ অসমৰ ফিউচাৰ ৰোডমেপ